वेलकम टू माय यूट्यूब चैनल पॉजिटिव एमके बंधुकल पुनः आज এটা মই নতুন ভিডিও লৈ আইছো আপোনালোকৰ মাজলৈ বন্ধুকল আজি মই দেখাম আপোনালোকক এটা মিল্ক বয়লিং টেষ্টাৰ বনাই দেখাম বন্ধুকল এই মিল্ক বয়লিং টেষ্টাৰটোৰে আপুনি কি কৰিব পাৰিব যেতিয়া আপুনি গাখীৰ গৰম কৰিব গাখীৰ গৰম কৰিলে যেতিয়া আপোনাৰ গাখীৰ উতলিব এই মিল্ক বয়লিং টেষ্টাৰটোৰে আপুনি গম পাব যে আপোনাৰ গাখীৰ উতলিছে যাৰ কাৰণে বন্ধুকল আপোনাৰ গ্যাস বাচিব আপোনাৰ গাখীৰ বাচিব তো বন্ধুকল ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাব বহুতে জৰুৰী আপোনালোকৰ কাৰণে আৰু এইটো আপুনি ঘৰতে বনাব পাৰিব অতি কম খৰচত বনাব পাৰিব আপুনি যদি টেকনিক্যাল লাইনৰ লগত জড়িত নহয়ও তথাপি এই ভিডিওটো চোৱাৰ পিছত আপুনি এইটো ঘৰতে বনাব পাৰিব তো আশা কৰোঁ বন্ধুসকল ভিডিওটো ভাল পাব সম্পূৰ্ণ শেষলৈকে চাব তো বলক ভিডিওটো আৰম্ভ You gotta feel
বন্ধুসকল সম্পূৰ্ণ ভিডিঅ'টো চাই ভাল পালে বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো যদি আপুনি নতুনকৈ বন্ধুসকল চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰি তলত থকা বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'টোৰ ন'টিফিকেশ্যন আপুনি সোনকালে পায় বন্ধুসকল আজিলৈ ইমানে